আপনার ব্যবহার কাপড় ব্যবহার নগরীতে এই দেখাই দিছে আমি সদায় কি করো কাপড় টাপড় ব্যবহার করো এটা নিয়ম নহয় আমি না জানো কারণে হ্যাঁ এটা জানিবার কারণে কোম্পানির তরফৰ পৰা আপনাক কিছু মানে নির্দেশনা দিছে এই নির্দেশনাখিনি যোনে মানিব তার কেতিয়া মানে ঘৰত মানে অঘটন বা জুইফুই নালাগে তো এইটা কি কৈছে আপনি সদায় চেপনা আছে এই চেপনাখিনি দি মানে ধৰিব কাপোৰৰে আমি হাৰি দেখি কিবা হওক মানে কাপোৰৰে ধৰোঁ এতিয়া কাপোৰত ধৰিলে কি হ'ব এনেকুৱা মানে কিবা ফুটা টুটা লেলেৰা কৈ থাকিব পাৰে জুই যায় মানে কাপোৰত লাগিব কাপোৰত লাগি কিনে একদম মানে যদি লিক ঠিক থাকে আৰু মানে ঘৰখনে জুই চুই লাগিব তো কাপোৰ কেতিয়াও ব্যৱহাৰ নকৰিব খোৱাৰ আগত তথা ফুৰিবলৈ যোৱাৰ সময়ত ৰেগুলেটৰ চুইচ বন্ধ কৰি যাব আমি কেতিয়াবা আমাৰ ঘৰতে দেখোঁ মানে ৰেগুলেটৰ অন কৰি আছে তাৰপিছত এইটো মনত নাথাকে সদায় এইটো মানে চবে মানে হেৰি কৰিব মনত ৰাখিব যে ৰান্ধাৰ পিছত আগত ৰান্ধা দেব আপোনাৰ ইয়াত আগত অফ কৰিব অফ কৰাৰ পিছত এই পাইপত যিখিনি মানে গেছ থাকিল সেই গেছখিনি আহি পেলাই জুইত মানে শেষ হ'ল তেতিয়া এতিয়া জুই মানে নুমি যাব তেতিয়া এইটো অফ কৰি দিব তেতিয়া এইটো অন আছে এইটো অফ কৰি দিব আগতে কোনোবাই আমাৰ আমি দেখোঁ আমাৰ ঘৰতে দেখোঁ মানে হেৰি কৰোঁ কি কৰোঁ মানে হৈ গ'ল বাছ এটা তাৰি পাৰে এনেকৈ মানে অফ কৰি দি পেলাই অফ কৰি দিলে এইটো এনেই থাকি এইটো নিয়ম নহয় আগত এইটো কৰিব তাৰপিছত এইটো অফ কৰিব এনেকৈ থৈ যোৱাৰ পিছত কি হ'ব আপুনি চে আপুনি এইটো অন কৰি অফ কৰি থৈ দি এইটো অনে আছে এইটো অন থকাৰ ফলত নেক্সটত আপুনি যেতিয়া আহিব এইটোতো অনে আছে আপোনাৰ গেছ পাইপৰ ভিতৰত যিখিনি মানে গেছ অভাৰ হৈ আছে অভাৰ থকাৰ ফলত আপুনি যেতিয়া মানে এইটো অন কৰি দি পেলাই এইটো লগাব দেখিব ফাটকৈ জ্বলিব আগতে জ্বলিব মানে গেছ অভাৰ হৈ আছে তেতিয়া মানে এইটো মানে কোনোবাই ভয় খায় এনেকৈ কিয় জ্বলিব কিন্তু এইটোকে আগতে অন কৰি দিয়া আছে সেইকাৰণে এইটো অফ কৰি সদায় অফ কৰি দিব কোনোবা জেগাত যাব ফুৰিবলৈ যাব বা আপুনি বেলেগ ঘৰত যাব কাম কৰাৰ শেষত আগৰ চিলিণ্ডাৰটো অফ কৰি দিব প্ৰতি 5 মিনিটৰ অন্তৰত এবাৰকৈ চেফটি হজ সলাব নিজে গেছ চিলিণ্ডাৰৰ পৰা ষ্টভ মেৰামতি কৰাৰ চেষ্টা নকৰিব প্ৰতি 5 বছৰৰ মূৰে মূৰে আমাৰ যিটো চেফটি হজ আছে এই পাইপডাল আৰু ৰেগুলেটৰ 5 বছৰ মূৰে মূৰে সলাব লাগে তাৰমানে কি এই 5 বছৰৰ ইঞ্চুৰেঞ্চ থাকে প্ৰত্যেকজন গেছ কাষ্টমাৰৰ 30 লাখ টকালৈকে ইঞ্চুৰেঞ্চ থাকে তাত এইটা ইঞ্চুৰেঞ্চ এই পাইপডালৰ কাৰণে পাইপডাল 5 বছৰৰ মূৰে মূৰে ইঞ্চুৰেঞ্চ কৰা 5 বছৰ ইঞ্চুৰেঞ্চ কৰাৰ লগে লগে 5 বছৰ থাকি যায় আৰু এজন কাষ্টমাৰে এগেইনষ্ট 30 লাখলৈকে তাৰমানে ইঞ্চুৰেঞ্চ থাকে আৰু যদি ইঞ্চুৰেঞ্চ ফেইল হয় তাৰমানে 5 বছৰ পাৰ হৈ যায় তাহলে হয়তো ইঞ্চুৰেঞ্চটা নাপাব পাৰে কিবা কাৰণত এক্সিডেণ্ট হৈ যায় দূৰত জুই লাগিল বা এক্সিডেণ্ট হ'ল তেতিয়া ধৰক আপোনাৰ পাইপটো ইঞ্চুৰেঞ্চ নাই 5 বছৰ বদলোৱা নাই তাহলে হয়তো ইঞ্চুৰেঞ্চ নাপাব সেইকাৰণে কৈছে প্ৰতি 5 বছৰৰ মূৰে মূৰে এই পাইপডাল চেঞ্জ কৰিব লাগে আৰু আমি এই যিখিনি যে আমি যোৱা বছৰ যোৱা ছমাহ আগত এইবিলাক মানে চাৰ্কুলাৰ কৰি মানে ইঞ্চুৰেঞ্চ কৰি দিলোঁ মানে কৰি দিওঁতে মানুহবিলাক বুজি নাপায় অঁ